নমস্কার বন্ধুসকল, মই পদ্ম গগৈ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই নাগাজাংকা ইক' কেম্পলৈ গৈছোঁ আৰু আপোনালোকক এটি ব্লগ বনাই দেখুৱাইছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিছোঁ। এয়া আমি মৰিয়নীৰ পৰা আহি আছোঁ। এয়া মৰিয়নী নাগাজাংকা পাবলৈ হ'ল আমাৰ। এয়া নাগাজাংকা তিনিআলি পাম আমি। এতিয়া এইটো হ'ল নাগালেণ্ড ৰোড। আপুনি পোনে পোনে গৈ থাকিলে এইটো নাগালেণ্ড পাবগৈ। আমি বাওঁহাতে ঘূৰি দিব লাগিব মৰিয়নী পিনৰ পৰা অহা দেখি। আমি এতিয়া বাওঁহাতে নাগাজাংকা তিনিআলি ঘূৰি দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। কেম্পলৈ মই গৈ আছোঁ। এয়া মৰিয়নীৰ পিনৰ পৰা আহি আছোঁ। নাগাজাংকালৈ যোৱা এখন বৰ্ড হয় এইটো নাগাজাংকা তিনিআলি। আপোনালোকে মৰিয়নীৰ পিনৰ পৰা আহিলে নাগাজাংকা তিনিআলিত বাওঁহাতে ঘূৰি দিব লাগিব। এয়া চিধা চিধা গৈ থাকিলে আপোনালোকে নাগালেণ্ড পাই যাব। এয়া মই বাওঁহাতে ঘূৰি দিছোঁ, আপোনালোকে চাওক। এয়া চাই বাওঁহাতে আকৌ ঘূৰিলে আকৌ নাগাজাংকা বংশীগোপাল হাইস্কুল পাব। এখন বংশীগোপাল হাইস্কুল হয়। এয়া পোনে চিধা গৈয়ে থাকিব লাগিব নাগাজাংকা বাওঁহাতে। এতিয়া পোনে পোনে গৈ থাকিব, চিধা গৈ থাকিব লাগিব। কিমান দূৰ ময়ো নাজানো, গৈ আছোঁ কিন্তু নাগাজাংকা কুকুৰলৈ মই সবিশেষ নাজানিম কিমান দূৰ। এই ৰাস্তাতে মই গৈ থাকি গৈ আছোঁ। আজি মই প্ৰথম গৈছোঁ, এই ৰাস্তাত সুধিবলগীয়া হ'ব। জানো কিমান দূৰ মই ধৰিব নোৱাৰিম আপোনালোকক ক'বলৈ। এতিয়া আপোনালোকে কিন্তু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। কি প্ৰগ্ৰেম চাওক, আজি মই আপোনালোকক দেখুৱাম কি প্ৰগ্ৰেম। আমি আহি আছোঁ নাগাজাংকা। মই ইক' কেম্প পাই গ'লোঁ। ইয়াৰ হ'ল ভিতৰৰ অংশ। ইয়াত সোমাবলৈ হ'লে প্ৰথমতে এণ্ট্ৰি কৰিব লাগিব। তাকে আমি এতিয়া টিকেট ল'ম। ইয়াত আপোনালোকে চাওক, এয়া ইক' কেম্পলৈ অহা ৰাইজক। বন্ধুসকল, আমি ইয়াত টিকেট কাটি ল'লোঁ। প্ৰথমতে টিকেটৰ দাম হ'ল এটা টিকেটৰ 30 টকা। তাকে আমি অলপ এতিয়া ইক' কেম্পৰ ভিতৰলৈ সোমাই যাম, আপোনালোকে চাই যাব ব্লগটো। এতিয়া আপোনালোকক দেখুৱাম মই ব্লগটো বনাই। ইমান ধুনীয়া পৰিৱেশ, সৰু সৰু কেবিন বনাই থৈছে। ইয়াত ৰাতি হ'লে লাইটিংটো দিয়ে। চাব পাৰি, হেলমেটটো ইয়াত থৈ আহগৈ, হেলমেটটো তাত থৈ আহগৈ, হেলমেটটো তাত থৈ আহিব লাগিছে। এয়া মজা হা। এয়া হেলমেটত থৈ আহগৈ। ইয়াত দুজন মানুহ বহি কথা পাতিব পাৰিব আৰামত। এয়া কি কি ফুল জানো, ফুলখিনি চাই লওক, কিমান ধুনীয়া ধুনীয়া ফুল চাওক। এয়া এয়া বগৰী লাগি আছে, ধুনীয়া ধুনীয়া বগৰী। হে চাওক বগৰী কিমান। এয়া হুৰ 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 হুৰাই দে, আপোন পথাৰখন মোকলাই দে। এটা
কিটৰ কলি লিখি থৈছে সক ঐ ওপৰটো জুল নাছে এপিনে পিকনিক খাই আছে এপিনে পিকনিক বনাই আছে আপোনাৰ সক পিকনিক খাব পাই হেবিনে ওপৰটো জুল নাছে এয়া লটো জুল না খেলি আছে খেল দেখ দুটা আছে এটা রাতি হলে জুই ফ পড়া হয় ইয়াত চাই লোক রাতি হলে জুই ফুড়া হয় ইয়াত ধুনিয়া কাঠি হাঁহ হাঁহটো এইখিনি হাঁহ নম এয়া জয় আই অসম ৰবা পাহাৰফালে একো নাই এয়া হৈছে ভোজনালয় এইখন হৈছে ভোজনালয় কি কবা হয় এয়া আপোনালোকে আহিলে মানে ইয়াত পুৰা ধুনীয়াকে খাব পাৰিব ন কিমান দিন হ'ল এইখন খোলা এইখন নৱেম্বৰ 6 তাৰিখ বুজিছে ন ইয়াত মানে কিবা খাওঁ বুলি ক'লে মানে অলপ ৱেইট কৰিবলগীয়া হয় বনাই দিব আৰু আমাৰ সিমান টাইম নাই সেইকাৰণে আমি কফি একাপ একাপ খালোঁ আৰু কেক এটা এটা খালোঁ আৰু আমাৰ বেছি সময় ৰখিবলৈ তাত টাইম নাই মানে সময় নাই হাতত সেইকাৰণে আহিবলগীয়া হ'ল আপোনালোকে এই মেনুখন চাই পিনে আপোনালোকে মানে অৰ্ডাৰ দি পিনে খাব পাৰিব খালে মানে আমি সোনকালে আহি দিম কাৰণে কফিকে খাই খাই আমাৰ কফি খোৱা হৈ গ'ল আমি এতিয়া পে'মেণ্ট কৰি ওলাই আহিলোঁ আমি বাহিৰৰ পৰিৱেশটো অলপ আপোনালোকক দেখুৱাইছোঁ
দেখুন না দেখুন